মন্ত্রী পল্লব লোচন দাস ডাঙরিয়া আজি তেখেতে যেনেকে এই ভিজা মেকুরীর দরে মনে মনে আছে ভিজা মেকুরী হয়ে আছে মন্ত্রী পল্লব এই ভিজা মেকুরীর দরে সা জনগোষ্ঠীর বঞ্চনা দেখিও নীরব পল্লব মন্ত্রী পল্লব লোচন দাস ডাঙরিয়া তেখেত যিমান হরব দেখা পাওয়া গৈছিল আজি তেখেতে যেনেকে এই ভিজা মেকুরীর দরে মনে মনে আছে চাহ জনগোষ্ঠীর লোকসকলের কারণে মাত মতা নাই একালৰ সতীৰ্থ সোণোৱাল মন্ত্ৰীসভাৰ শ্ৰম আৰু চাহ জনজাতি উন্নয়ন মন্ত্ৰী পল্লৱ লোচন দাসৰ বিৰুদ্ধে এনেদৰেই সৰব হ'ল মৰিয়নীৰ কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মী বিধায়ক কুৰ্মীৰ অভিযোগ বিজেপি চৰকাৰে চূড়ান্তভাৱে প্ৰতাৰণা কৰিছে চাহ জনগোষ্ঠীৰ জনসাধাৰণক নিজ জনগোষ্ঠীৰ প্ৰতি হোৱা এনে বঞ্চনা দেখিও নিমাতে আছে মন্ত্ৰী পল্লৱ লোচন দাস মন্ত্ৰী দাসৰ এই নিৰ্লিপ্ততাৰ বাবে বিধায়ক ৰূপজ্যোতিয়ে ক'লে ভিজা মেকুৰী হৈ আছে মন্ত্ৰী পল্ল এই ভিজা মেকুৰীৰ দৰে মনে মনে আছে চাহ জনগোষ্ঠীৰ লোকসকলৰ কাৰণে মাত মতা নাই ইয়াকে দেখি ইমানে লজ্জাবোধ কৰিব লগা হৈছে ইমানতো ক্ষান্ত নহ'ল বিধায়ক ৰূপজ্যোতি মন্ত্ৰী পল্লৱক লৈ ক্ষোভিত বিধায়ক ৰূপজ্যোতিয়ে ক'লে লাজি লাগে পল্লৱক মন্ত্ৰী বুলি ক'বলৈ নিজকে চাহ জনগোষ্ঠীৰ এজন কিবা বোলে এজন বোলে ছাত্ৰ নেতা বুলি কেতিয়াবা সম্বোধন কৰিবলৈ সভাত লগ পালে এজন মন্ত্ৰী বুলি সম্বোধন কৰিবলৈ মোৰ লাজ লগা নিচিনা হ'ল সোমবাৰে প্ৰদেশ কংগ্ৰেছৰ চাহ আৰু প্ৰাক্তন চাহকোষৰ অধ্যক্ষৰ দায়িত্ব ল'লে বিধায়ক ৰূপজ্যোতিয়ে দায়িত্ব লৈ বিজেপি সাংসদ কামাখ্যা প্ৰসাদ তাছা আৰু ৰামেশ্বৰ তেলিক আক্ৰমণৰ লক্ষ্য কৰি ল'লে ৰূপজ্যোতিয়ে ৰূপজ্যোতিৰ অভিযোগ চাহ জনগোষ্ঠীৰ প্ৰতি মৰম নাই বাবেই তেলি আৰু তাছাক মন্ত্ৰিত্ব দিয়া নাই মোদীয়ে চাহ জনগোষ্ঠীৰ লোকসকল আদিবাসী লোকসকলৰ গ্ৰাম্যাঞ্চলৰ জলসিঞ্চন সমস্যা হওক খোৱা পানী হওক ৰাস্তা হওক বিভিন্ন প্ৰকাৰে উন্নয়নৰ কাৰণে যিমান পদক্ষেপ ল'ব লাগিছিল এই আঢ়ৈ বছৰে মইতো কওঁ 4% কাম তেওঁলোকে কৰিব নোৱাৰিলে কেমেৰা পাৰ্চন প্ৰণৱৰ সৈতে ঋত্বিক কৌশিকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট